lagi boy. Lagi boy. Sama pohon kita harus ganti bol lagi boy. Lagi boy. Ayo harus tidak usiar. Usiar. Ya apa lo yang zane? Je, ya BJP sorkar kone. Supreme Court or নির্দেশনা থকা পিছতো স্মার্ট মিটারটো কেতিয়াও কম্পালসরি নহয় বুলি সুপ্রিম কোর্টে কৈ থৈছে আৰু ভাৰতবৰ্ষৰ গুজৰাট আৰু মহাৰাষ্ট্ৰত ব্যৱহাৰ যদি কৈছিল তাত বৰ্তমান উঠাই আনা হল কিন্তু এটা কথা কওকচোন যত 65% মানুহক সরকারি অনুদানৰ চাউল ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰকাৰে খুৱাইছে অসমত এই অসমত 35% মানুহৰ ঘৰত যেতিয়া স্মার্ট মিটাৰ লগাই দিয়া হৈছে ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আপুনি কার স্বার্থত কাম করেছে এই কথা আৰু জল জল পটপট করে উলাই পড়িছে আমি আপোনালোকক এটা কথা কওঁ যে এজন মানুহৰ 2 বছৰৰ আগত তেখেতৰ বিল আহিছিলে 61 টকা তেতিয়া স্মার্ট মিটাৰ নাছিলে তেখেত জীবন ধারা ডি ক্যাটাগরি মানে বিপিএল কানেকশনৰ ক্যাটাগরি মানুহ সেই মানুহজন আমাৰ লগত আছে সেই মানুহজনে এতিয়া এমাহত 500 টকা স্মার্ট মিটাৰ ৰিচাৰ্জ কৰিব লাগে এইটো হৈছে ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰকাৰৰ সংস্কার দুখিয়াৰ প্ৰতি থকা এটো তেওঁ দৰত গতিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এই আৰম্ভ কৰিছো নগাঁওত আপোনালোক সকলোৱে জানে যে যেতিয়া আমাৰ ইয়াৰ ঠিকাদাৰ বিলাক আছিল টেনসুমা তাৰ বিৰুদ্ধে আমি আজিৰ পৰা 10 বছৰ আগত আন্দোলন কৰি ঠিকাদাৰ ব্যৱস্থা মানে নাইকিয়া কৰাত আমি সমৰ্থন হৈছো গতিকে আমি আপোনালোকক অঙ্গীকাৰ কৰি কৈছো যে স্মার্ট মিটাৰ জি তাৰিখলৈকে উঠাই নিনিয়ে তেতিয়া লৈকে আমি কিন্তু কেতিয়াও ক্ষান্ত নাথাকো স্মার্ট মিটার যেনেকৈ 35% মানুহৰ ঘৰত তেওঁলোকে সংস্থাপন কৰি দিছে আমি 30 দিনৰ সময়সীমা বান্ধি দিছো এই 30 দিনৰ ভিতৰত সেই যি মানুহৰ ঘৰত গোটেই নগাঁও জিলাত যিমান স্মার্ট মিটার সংস্থাপন কৰিছে গোটেইবিলাক উঠাই আনি আমাৰ কাগৰ মিটাৰবিলাক তেওঁলোকে যোগান ধৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছো আৰু এইটো যদি নকৰে আগন্তক 30 দিনৰ ভিতৰত জি পৰিস্থিতি হ'ব সেই পৰিস্থিতি মুকাবিলা কৰিবৰ কাৰণে আমি বিদ্যুৎ বিভাগক সাজু থাকিবৰ কাৰণে দাবী উত্থাপন কৰিছো ইনক্লাব জিন্দাবাদ জিন্দাবাদ আমাৰ দাবী মানি ল'ব লাগিব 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 ব্ৰিটিছৰ হুছিয়া